বাহেটা চাৰিলিৰ পৰা মাত্ৰ 4-5 কিলোমিটাৰ গতে গুৱাহাটীৰ একেবাৰে ওচৰত আৰু খুব পৰ্যটনৰ সম্ভাৱনা থকা ঠাই আমাৰ বিভাগীয় অভিযন্তা তাত গৈছিলে গৈ চাইও আহিছে তাত যথেষ্ট সমল আছে আৰু ইতিমধ্যে পিডব্লিউডি ডিপাৰ্টমেণ্টৰ ৰাস্তাটোৰ কাৰণে 35 লাখ টকাৰে ৰাস্তাটো বনাইছে মোটামুটিকৈ কাম কিছু হৈছে কিন্তু তাত কাম কৰিবলগীয়া আছে এটো অনস্বীকাৰ্য যে কাম কৰিবলগা আছে গতিকে আমি আশা ৰাখিছো যে আগন্তুক দিনত আমাৰ বিভাগৰ পুঁজি সাপেক্ষে আমি দায়িত্ব লম তাৰ লগে লগে বিধায়ক মহোদয়ক এটা অনুৰোধ কৰিম যে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ মিনি প্ৰসাদ নামৰ এখন আঁচনি আহিছে য'ত এনেকুৱা ধৰণৰ দেৱালয় বা এনেকুৱা সৰু সৰু ধৰ্মানুষ্ঠানক আমি আগবঢ়াই নিব পাৰোঁ আপুনি অকণমান ইনিচিয়েটিভ লৈ যদি বিভাগৰ লগত এই মিনি প্ৰসাদৰ কাৰণে আগবাঢ়ে আমি ভৱিষ্যতে তাত এটা ভাল পৰ্যটন ক্ষেত্ৰ গঢ়ি তুলিব পাৰিম আৰু আছে মই খালি এটা কথাই কৈছো যে পুখুৰীটো যি আঁচনিতে নহওক এদিন তাৰমানে পইচা দিছে আধৰুৱা হৈ আছে মই কৈছো যে পুখুৰীটো সুন্দৰকৈ সজায় সুন্দৰভাৱে তাৰ নহ'লে খহি খহি পুখুৰীটো মানে একদম নোহোৱা হৈ গৈছে তেখেতে দিয়া বুলিও মই কৈছো মইতো আগতেও তেখেত চেয়াৰমেন থাকোঁতে মই দিয়া বুলি কৈছো আৰু অকণমান যদি দিয়ে ভালকৈ এটা যদি পূৰ্ণ পৰ্যায় হৈ যায় বিশেষকৈ সেই পুখুৰীটো সেই পুখুৰীটোৰ বহুত মহত্ব আছে সেই পুখুৰীৰ তলেদি এটা মন্দিৰলৈ যোৱা এটা আনকি এটা সুৰংগ এটাও আছে সেইকাৰণে মই অকণমান তেখেতক কৈছোঁ যে অকণমান বিশেষ ব্যৱস্থা যাতে বিভাগৰ পুঁজি সাপেক্ষে আৰু মই কৈছোঁ যে কেন্দ্ৰ চৰকাৰৰো মিনি প্ৰসাদ আছে মই নিশ্চয়কৈ সেইটোত অগ্ৰাধিকাৰ ৰাখিম ধন্যবাদ কুৱেশ্যন নম্বৰ 32 শ্ৰী অজয় কুমাৰ ৰায় উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে অধ্যক্ষ মহোদয় মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিম যিহেতু জল জীৱন আঁচনি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এটা সপোনৰ আঁচনি সেই আঁচনিৰ অধীনত আজিলৈকে কিমান শতাংশ কাম সম্পূৰ্ণ হৈছে আৰু বিশেষকৈ আমাৰ বিজনী সমষ্টিত ইয়াৰ কাম কিমান দূৰ আগবাঢ়িছে তাৰ বিষয়ে জানিব বিচাৰিম আৰু মই বিভিন্ন সময়ত দেখিবলৈ পাইছোঁ যে আমাৰ বহু অঞ্চল আছে যে পাইপলাইনৰ কামখিনি সম্পূৰ্ণ হৈছে যদিও এতিয়ালৈকে পানী যোগান বা পানীৰ ব্যৱস্থাখিনি সম্পূৰ্ণ হোৱা নাই বা ৰাইজে পানী